আমার ছাত্রছাত্রী সকল জিজ্ঞাসা এডুকেশনত আপোনালোকক স্বাগতম জনাইছো। নতুন ভিডিও লৈ আহিছো। এয়া হৈছে সপ্তম শ্রেণীৰ গণিতৰ পৰিমেয় সংখ্যা এই অধ্যায়ৰ অন্তৰ্গত অনুশীলনী 9.1 ৰ অন্য এটা খণ্ড ভিডিও তোমালোকৰ বাবে দিবলৈ ওলাইছো। মই কুলেশ্বৰ ডেকা। ইয়াতে 5 নম্বৰ প্ৰশ্নটো আছে, আদৰ্শ ঠাঁচ বা প্ৰামাণিক আৰ্হিত প্ৰকাশ কৰা। ইয়াত আমাক 5টা ভগ্নাংশ পরিমেয় সংখ্যা আমাক দিয়া আছে। এইকেইটা হল নাম্বার ওয়ান আছে 5 বাই মাইনাস 2, আর 2 আছে 7 বাই মাইনাস 14, 3 আছে 25 বাই মাইনাস 45, আর 6 নম্বর আছে 2 সমস্ত 7 ভাগৰ 3 আছে 2 এন 7 বাই 3 বাই 7, আর -18 বাই 3 আছে। হ্যাঁ, এটি আমি এইটা প্রামাণিক আকারত প্রকাশ করো। এটা প্রামাণিক রূপর তোমার পরিমেয় সংখ্যানো কেনেকুৱা হয় সেই বিষয়ে অকণমান তোমালোকক আভাস দিবলৈ বিচাৰিছোঁ। চাওচোন, যে এটা পরিমেয় সংখ্যা পি বাই কিউক আদৰ্শ বা প্ৰামাণিক ঠাঁচত থকা বুলি কোৱা হ'ব যদি পি ধনাত্মক বা ঋণাত্মক যিকোনো অখণ্ড সংখ্যা, অৰ্থাৎ আমাৰ যিটো যদি ভগ্নাংশ বুলি ধৰোঁ তেতিয়া থাকিব লবটো, তাৰমানে কি হ'ব পাৰিব যে ধনাত্মক ঋণাত্মক যিকোনো অখণ্ড সংখ্যা হ'ব পাৰিব, আনহাতে কি হ'বগৈ কিউ কিন্তু ধনাত্মক অখণ্ড সংখ্যা হ'ব লাগিব। আৰু 2 নম্বৰ দিয়া আছে পি আৰু কিউৰ ওৱানত বাহিৰে আন কোনো সাধাৰণ উৎপাদক নাই। গতিকে এইফালৰ পৰা আমি যদি এনেকুৱা ধৰণৰ পাওঁ যে 3 বাই -5, তেতিয়া আমি কি কৰিব লাগিব, ইয়াৰে -5টো হৰৰ মাইনাছ ঋণাত্মক চিন্তাত আমি গুচাই দিব লাগিব। যদি আমি এটা -1 পূৰণ কৰোঁ কি হ'বগৈ 3 ইনটু -1, সেইটো হ'বগৈ -3 বাই 5। প্ৰথম যিটো সংস্কৰ দি আছে যে কিউটো আমি ধনাত্মক কৰি ল'ব লাগিব, কিন্তু পি অৰ্থাৎ লব অংশ কি হ'ব যে ধনাত্মক ঋণাত্মক যিকোনো এটা হ'ব পাৰিব। আৰু দ্বিতীয়তে আমাক কোৱা হৈছে যে পি আৰু কিউ ওৱানত বাহিৰে কোনো সাধাৰণ উৎপাদক নাই। ধৰি ল'লো যে আমি এইটো পালোঁ যে 8 বাই 12 আছিলে, ইয়াতে আমি কি দেখিলোঁ যে 4 দুগুণাত আৰু 12টো কি হয় 3.5 গুণ 12 কৰিব পাৰোঁ, অৰ্থাৎ 4 ইনটু 2, আৰু ইপিনে থাকিল 4 ইনটু 3, দেখিলোঁ যে এটা 4 এটা সাধাৰণ উৎপাদক হিচাপে আছে। গতিকে এইখিনি আমি নোহোৱা কৰিব লাগিব, গতিকে আমি এইটো কৰিব লাগিব 2 বাই 3, অৰ্থাৎ আমি যিটো লঘিষ্ঠ আকাৰৰ ভগ্নাংশৰ যিটো ৰূপ সেই বস্তুটো আমি পাবগৈ লাগিব। ইয়াতে ওৱানত বাহিৰে দুয়োটাৰে সাধাৰণ উৎপাদক পি আৰু কিউ থাকিব নোৱাৰে। গতিকে এতিয়া আমি চাওঁ যে আমাক দিয়া যিকেইটা আমাৰ পৰিমেয় সংখ্যা আছিলে সেইকেইটাৰ কেনেকুৱা ৰূপত আছে, গতিকে সিহঁতক আমি এই যিটো আদৰ্শ ঠাঁচ এই আদৰ্শ ঠাঁচত প্ৰকাশ কৰোঁ। আমাৰ প্ৰথমটো দিয়া আছে 5 বাই -2, আৰু ইয়াতে আমি কি কৰিম যে আমাৰ যিটো পি বাই কিউ কিউ অৰ্থাৎ অৰ অংশটো কি কৰা আছে মাইনাচ আছে, গতিকে আমি কি কৰিম ধনাত্মক কৰাৰ কাৰণে এটা -1 পূৰণ কৰিম, আৰু যিহেতু আমি হৰটোক -1 পূৰণ কৰিলোঁ ভগ্নাংশটো মানে সমমান কৰি ৰখাৰ কাৰণে বা আমি পৰিমেয় সংখ্যাটো সমতুল্য কৰি ৰখাৰ কাৰণে কি কৰিব লাগিব লবকো আমি কি কৰিছোঁ যে -1 পূৰণ কৰিছোঁ। 5 ইনটু -1 কিমান হ'লগৈ -5, -2 ইনটু -1 +2, গতিকে এইটোৱেই হ'ব আমাৰ আদৰ্শ ঠাঁচৰ সমীকৰণ, সৰি পৰিমেয় সংখ্যা এইটোৱে হ'ব আদৰ্শ ঠাঁচৰ বা প্ৰামাণিক ৰূপৰ বা ঠাঁচৰ বা প্ৰামাণিক ৰূপৰ পৰিমেয় সংখ্যা। এতিয়া আমি পিছৰটো লাগিছোঁ, ইয়াৰ পিছত আছে 7 বাই -14, ইয়াতে আমি এটা কৰিব পাৰিম যে ইয়াত সাধাৰণ উৎপাদক আছে, মই জানো 7 মানে আমি 7 ইনটু 1 আৰু এইটো -2 ইনটু 7, 7 ইনটু -2 14 মানে আমিটো পালোঁ, গতিকে 7 দুটাত এটা সাধাৰণ উৎপাদক হিচাপে আছে, গতিকে আমি সেই উৎপাদক দুটা আমি প্ৰথমে কি কৰোঁ কেনচেল কৰি ল'ম, এইটো মানে গৈ 1 বাই -2। এতিয়া আমি দেখিলোঁ যে যিটো হৰ অংশটো ঋণাত্মক হৈ আছে সেইটো আমি কি কৰিম এতিয়া তাক ধনাত্মক কৰাৰ কাৰণে এটা -1 পূৰণ কৰিলোঁ, গতিকে 1 টোক আমি -1 পূৰণ কৰিব লাগিব, গতিকে হ'লে +1 ইনটু -1 -1, -2 ইনটু -1 কি হ'ব গৈ +2, গতিকে এইটোৱে হ'ব প্ৰামাণিক ৰূপৰ
পরিমেয় সংখ্যা। এতিয়া আমি আহিছো তিনি নম্বৰ আৰু চাৰি নম্বৰটোলৈ, একেলগে কৰি দিছো। ইয়াতে কি হ'ল, এইটো আমাৰ 25/24 আছিলে। আমি দেখিলোঁ যে পি বাই কিউৰ এই ওপৰ যিটো কিউ ইজ ইকুৱেল টু -24 আছিল, আমাক আগৰ কথাছত কি কোৱা আছে যে কিউৰ মানটো ধনাত্মক অখণ্ড সংখ্যা হ'ব লাগিব, ঋণাত্মক হ'ব নোৱাৰে। গতিকে আমি -24ক -1 পূৰণ কৰি দিলোঁ, কি হ'ব গৈ +24। এতিয়া -24ক যিটো -1 পূৰণ কৰিলোঁ, অট'মেটিকেলি আমি কৰিব লাগিব যে ভগ্নাংশটো বা সমতুল্য কৰি ৰখাৰ কাৰণে, সমমান কৰি ৰখাৰ কাৰণে আমি কৰিব লাগিব যে লগকো -1 পূৰণ কৰিব লাগিব। এতিয়া কিমান লগ এইটো -1 পূৰণ কৰাৰ কাৰণে +25 × -1 - 25, -24 × -1 + 24, গতিকে এইটোৱে হ'ব আমাৰ প্ৰামাণিক ৰূপৰ পৰিমেয় সংখ্যা। গতিকে এনেকৈ ইয়াতে আছে কি, 2^7 / 3। ইয়াতে আমি পি বাই কিউ আগত নিবলৈ হ'লে কি কৰিব লাগিব, 2^7 × 14 = 3, 17, এইটো হ'বগৈ আমাৰ লগটো 17 হ'ল, আৰু এইটো তলত থাকিব 7, এইটো হ'ব। আমি কি হ'ল যে মিশ্ৰ ভগ্নাংশক আমি কি কৰিছোঁ যে অপ্ৰকৃত ভগ্নাংশলৈ লৈ গৈছোঁ, সেই বিষয়ে আগতে আমি আলোচনা কৰিছোঁ, তাত বাহিৰে বেলেগ একো নাই। আৰু আমি অন্তিমটোলৈ আহিছোঁ এতিয়া, আৰু যদি আমি 5 নম্বৰটো চাওঁ, কি আছে -18/10, ইয়াতে কি আছে, হৰ আৰু লগৰ সাধাৰণ উৎপাদক আছে। আমি যদি এইটো চাওঁ, -9 × 2 = 18 আৰু 5 × 2 = 18, এইটো দুইটোৱে আমি কি পালোঁ, দুটাতে সাধাৰণ উৎপাদক হিচাপে আছোঁ। গতিকে এইটো আমি কেঞ্চেল কৰি দিয়াৰ লগে লগে গ'লগৈ -9/5, এতিয়া দুয়োটাৰে 1ত বাহিৰে আৰু কোনো সাধাৰণ উৎপাদক নাথাকে। গতিকে এইটোৱে হ'ব প্ৰামাণিক আকাৰৰ, এইটোৱে হ'ব প্ৰামাণিক ৰূপৰ পৰিমেয় সংখ্যা। গতিকে ছাত্ৰ ছাত্ৰীসকল, এতিয়া ভিডিঅ'ৰ জৰিয়তে তোমালোকক আমি অন্য এটা প্ৰশ্নৰ 5টা প্ৰশ্ন সংশ্লিষ্ট হৈ আছিলে যে সমাধান কৰি দিলোঁ। তোমালোকে ভিডিঅ'বোৰ চাই থাকিবা, আশা ৰাখিছোঁ তোমালোক উপকৃত হ'বা। সকলো থাকিলে আমালৈকে জনাবা, আমি নিশ্চয় উত্তৰ দিয়াৰ কাৰণে চেষ্টা কৰিম। পুনৰ এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ জনাইছোঁ, ধন্যবাদ।